তুলসীৰ তলে মিগ পৌঁছৰে তাকে দেখি ৰামচন্দ্ৰই হৰধনু ধৰে হয় আজি কাতি বিহু আৰু কাতি বিহু উপলক্ষে আজি মই উপস্থিত আছো ৰহাৰ বালিপাৰা অঞ্চলত এক সুন্দৰ পৰিবেশ জি কাতি বিহুৰ জি পৰম্পৰা টেঙাখোৱা জি পৰ্ব হে পৰম্পৰা অব্যাহত ৰাখিছে বালিপাৰা বাকি লগতে বৰুৱাখাত বাকি আৰু ইয়া লুকাই লুকায়ন হৈ পৰিছে হাজাৰ হাজাৰ লোক ওলাই আছে ইয়া জি বিয়লি ভাগত হাজাৰ হাজাৰ লোক ওলাইছে আৰু আজি মই এই টেঙাখোৱা দৃশ্য এই টেঙাখোৱা দৃশ্য মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইয়া মোৰ সহযোগী আপোনালোকক দেখুৱাব ইয়া হৈছে এয়া অতীজৰ পৰা চলি অহা যি পৰম্পৰা কাতি বিহু উপলক্ষে যি পৰম্পৰা আছে পৰম্পৰা তেওঁলোকে অব্যাহত ৰাখিছে আজি মই বাইদেউগৰাকীৰ কাষলৈ আহিছোঁ বাইদেউ আপোনাৰ কোন জেগাত ঘৰ মোৰ ঘৰ বৰুৱাখাত কিমান বছৰ ধৰি পেলাই টেঙাখোৱা পৰ্বটো বালিপাৰা অঞ্চলত সঠিককৈ ক'ব নোৱাৰিম তথাপিতো আমি যেতিয়াৰ পৰা পাইছোঁ দহ বাৰ বছৰমানৰ পৰা পাইছোঁ মানে দহ বাৰ বছৰ ওপৰত হ'ল ওপৰত আৰু তাতে আজি অসমবাসী ৰাইজলৈ কি ক'ব কাতি বিহু উপলক্ষে কাতি বিহু উপলক্ষে অসমবাসী ৰাইজক কাতি কঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু কেইটা টেঙা কাটিলে এতিয়ালৈকে দুটা দুটা আৰু কেনেকুৱা আজি পৰিৱেশটো কেনেকুৱা বহুত ভাল লাগিছে আৰু আৰু কি বাইদেউ আছে মই তেওঁৰ পৰা জানিব বিচাৰিম বাইদেউ আপোনাৰ ঘৰটো মোৰ ঘৰ বৰুৱাখাটত কেনেকুৱা আজি ভাল লাগিছেনে ভাল লাগিছে প্ৰতি বছৰে ওলাই হেন কি ক'ব অসমবাসী আচলতে কাতি বিহু বুলি কি ক'ম আচলতে কাতি বিহু কঙালী বুলি কয় আচলতে চবৰে মনলৈ সুখ শান্তি আহক আৰু ইয়াৰ মই দৃশ্য আপোনালোকক দেখা বিচাৰিছোঁ যে মোৰ সহযোগীয়া আপোনাৰ দেখাইছে ইয়াৰ টেঙা গুচাই আছে আৰু ইয়াৰ আপোনাৰ এতিয়ালৈকে বৰ্তমানলৈকে দুটা পাৰ কৰিলে আৰু তিনি নম্বৰটো ইয়াৰ গুচাই আছে আৰু মই আৰু এটা দৃশ্য আপোনালোকক দেখা বিচাৰিছোঁ যে এই যি বালিপাৰা পথাৰ আছে যি বালিপাৰা পথাৰ আছে পথাৰত অলপ সময় ঘণ্টে সময় পিছতে তেওঁলোকে ইয়াত আকাশ বন্তি জ্বলাব আৰু আজি মই আপোনালোকক এই দৃশ্যাংশ আপোনালোকক এয়া ৰহাৰ বালিপাৰা অঞ্চলৰ পৰা দেখালোঁ আৰু তেওঁলোকে যি পৰম্পৰা টেঙাখোৱা যি পৰ্বত পৰম্পৰা তেওঁলোকে অব্যাহত ৰাখিছে আৰু সকলোলৈকে কাতি বিহুৰ শুভেচ্ছা জনালোঁ ধন্যবাদ কাতি বিহু শুভেচ্ছা জনালো এইখিনি আমাৰ বাৰুবজা বৰুৱাখাত হয় হয় প্ৰতি বছৰে এনেকৈ হয় প্ৰতি বছৰে হয় কিমান বছৰমান হ'ল এই পৰম্পৰা যি অব্যাহত ৰাখিছে আমি জন্ম নোহোৱা আগৰ পৰাই হৈ আছে এতিয়া ওপৰত হৈ আছে আজি কেনেকুৱা লাগিছে আপোনাৰ বহুত ভাল লাগে থেংক ইউ কেনেকুৱা লাগিছে আজি কাতি বিহু কাতি বিহু অসমকে আইজলে কি ক'ব শুভেচ্ছা থাকিল আৰু সবলৈকে আৰু আগত ডাঙৰ কৰিব এনেকে ক'লে কৰিব।